তো বন্ধুসকল, বহুত দিনৰ মূৰত মোৰ লগৰটো আহিছে, তাকে বোলো অকণমান ফুৰিবলৈ যাওঁ। ফোন কৰিলে ৰাতিপুৱাই বোলো ওলাই যাওঁ আৰু দুইটা। তাৰপৰা এয়া এই মোক লৈ আহিছে, সিহঁতৰ ঘৰৰ ফালে গৈ আছোঁ এতিয়া বৰ্তমান। বাকী গাঁওখনৰ ইয়াৰ পৰিৱেশ দেখিছেনে, সেউজীয়া সেউজীয়া চবফালে, যিহেতু চাহ বাগান বেছি আমাৰ ইয়াত। বাকী আমাৰ ককা ওলাইছে, নাম আছে চাগে ক'ৰবাত, ওলাই গৈছে ধুনীয়াকৈ চুৰিয়া তুৰিয়া পিন্ধি। বাকী এইফালে চাওক আৰু এইটো, আৰু এয়া সেইফালে ধান ৰুই আছে, মানে যিহেতু এতিয়া খেতি বতৰ, সকলোৱে ধান ৰুই আছে বাগানৰ মাজে মাজে, যিহেতু পথাৰবোৰ আছে তাতে খেতি কৰে। এয়া কাৰ্বি সম্প্ৰদায়ৰ লোক হয়, বাকী এয়া চৰণো কাৰ্বি সম্প্ৰদায়ৰ লোক। তাৰ ঘৰত আহি পাই গ'লোঁ গোঁসাই ঘৰ, এয়া ভঁৰাল। বাকী বলকচোন তাৰ ভিতৰফালে সোমাই যাওঁ, সেইটোৱে তাৰ ঘৰটো। এইজনী হৈছে চৰণৰ মাক। কি খবৰ, ভাল নাই খবৰ খাতি? কিমান ভাল, আৰু সেয়া অকণমানি ঢাকি মেলি আমি ওলাই দিলোঁ আকৌ। বাকী এতিয়া গৈ থাকিম, আমি ডিফু অভিমুখে যাম, কাৰ্বি আংলং। আৰু বহুত দিনৰ মূৰত এনেকৈ ওলাই অহা হৈছে। বাকী মানে মই যাৰ লগত ফুৰিবলৈ যোৱা নহয়েই, বাকী আমাৰ ওচৰৰে দাদা এজন আছে, সেইজনৰ লগত যোৱা হয়। বাকী চৰণ ই আহিলে কেতিয়াবা যোৱা হয়, এনেকৈ কেতিয়াবা কেতিয়াবা যোৱা হয় ফুৰিবলৈ। আমি কলেজীয়া দিনতে ইয়ে মই খুব ঘূৰি ফুৰোঁ, মানে গোটেই নদী পাৰ একদম ৱাটাৰফল কিবা কিবি গোটেই পাহাৰ চাহ ঘূৰি ফুৰোঁ দুইটাই। বাকী সেয়া আজি বহুত দিনৰ মূৰত যিহেতু সি চাকৰি পালে ওলাই আহিছোঁ। বাকী কালি ভাওনা আছিলে, অলপ টোপনি টোপনি ভাবটো লাগি আছে, আৰু এয়া ৰাতিপুৱাই ফোন কৰিলে কাৰণে ওলাই আহিলোঁ, নহ'লে আহিবলৈ মন এটা নাছিলে। কিন্তু আজি ৰাতিও ভাওনা আছে যিহেতু, চাওঁচোন কি হয়। অঁ ৰাইজ, আমি আহি পাই গ'লোঁ, মানে আহি নে অকণমান গাঁওখন চাওঁ। এইটো কি গাঁও, জেগাটোৰ নাম কি গাঁৱটো? চিকাৰী গেট বুলি কয়, চিকাৰী ঘাট, চিকাৰী গেট, চিকাৰী গেট, চিকাৰী ঘাট, চিকাৰী ঘাট, চিকাৰী গেট। মানে বহুত দিনৰ মূৰত এনেকৈ ফুৰিবলৈ ওলাই অহাৰ লেখীয়া হৈছে। মাজে মাজে হেৰি বুলি যোৱা হয় আৰু, ৱাটাৰফল বুলি, কিন্তু বহুত দিন যোৱা নাই। আৰু ইয়াৰো টাইম নাপায়তো আৰু, চাকৰিয়াল মানুহ। আৰু ৱাটাৰফললৈ যাম বুলি ভাবি আছোঁ, আমি প্লেনিং বনাই আছোঁ। কাৰ্বি আংলঙত ঢেৰ ৱাটাৰফল, আৰু ৱাটাৰফলৰ ভিডিঅ' দিম। যোৱাবাৰ 15 আগষ্টত গৈছিলোঁ আমি, লাং ভাকু আছিলে নেকি, ঐ ঐ নহয় দেখি আছিলে, বেলেঘাটৰ পৰা, বেলেঘাট নেকি আছিলে, এইবাৰ জানো ক'ত হয়, কি প্লেনিং হয়, ক'ত যোৱা হয়, আহি থাকক দিনবোৰ। অকণমান ওলাই আহিছোঁ বেলেগ ফালে, আহি থাকিব দে কালৰা, আহি থাকিব মাজে মাজে, আহি থাকিব দেই। তো আপোনালোকে কোনে কোনে চাইছিলে চিনেমাখন, চিনেমা মনত পৰিছে নাই? গাঁৱৰ পৰিৱেশ দিছেনে, হৈ যাব ঔটেঙা, ঔটেঙা গছ এনেই আৰু, কি দেখাম নাই, এইবোৰ এনেই অলপমান ওলাই আহিছোঁ। এইফালে আম লাগি আছে, আমাৰ এইফালে আমেই নাই, আদায় হওক, এইফালে আম লাগি আছে, কেতিয়াবা খাই আদায় কৰি দিলে ন। এই ঘৰটো কি ঘৰ, এই বেলেগ কিজনে বনাইছে ঘৰটো? আৰু ৰাইজ, আমি যিটো প্লেন বনাইছিলোঁ সেইটো নহ'লগৈ, আৰু কাৰণ মানে এওঁলোকৰ নবৰ্কৰ কিছুমান কাম আছিলে। বাকী সেই তেনেকুৱাই হ'ল আৰু, প্লেনবোৰ মানে কি হয় আৰু, নিমিল আৰু কেতিয়াবা। বাকী ডিপু টাউনত অলপ দেৰি ৰ'লোঁ, ৰৈ মেলি মানে কিবা হস্পিটেলত যাবলগীয়া আছিলে, সেইখিনি দেখুৱাই কৰি ল'লে। আৰু এয়া ঘূৰোতে দিছেনে ৰাতি হ'ল, আপোনালোকক আকৌ বেলেগ দিনা আমি এটা ৱাটাৰফললৈ লৈ যাম, তাতে আমি অলপ ফূৰ্তি কৰিম, আপোনালোককো দেখুৱাম। বাকী আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছোঁ, বেয়া চাই নাপাব আৰু যিহেতু সময় নিমিলিলে, গতিকে এয়াই আৰু, আজি এনেকৈ সামৰিছোঁ আৰু দেই।